নিষিদ্ধ হিরোইন সহ চাউল খোৱাৰ যুৱকক আটক কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। আৰফান আলী নামৰ 26 বছৰীয়া যুৱকজনৰ পৰা দুটা পলিথিনৰ পেকেটত হিরোইন জব্দ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। চাউল খোৱাৰ ঘৰবন্দী চুকৰ যুৱকজনৰ পৰা চাবোনৰ দুটা কেছৰ সৈতে হিরোইনখিনি জব্দ কৰিছে আৰক্ষীয়ে। সদৰ থানাৰ গোচৰ নম্বৰ 224 গোচৰ পঞ্জীয়ন কৰি আৰম্ভ কৰিছে এতিয়া তদন্ত। অসম আদিত্য, ডিব্ৰুগড়।